নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল 3D এডভাইচ। আগন্তুক হাইস্কুল টেটৰ বাবে চাইল্ড ডেভেলপমেণ্টৰ কেইটামান ইম্পৰ্টেণ্ট পইণ্টছ লৈ মই আপোনালোকৰ ওচৰলৈ আহিছোঁ, গতিকে মোৰ ভিডিঅ'টো শেষলৈকে চাব। প্ৰথম পইণ্টটো হৈছে মানৱ জীৱনৰ বিকাশৰ সুদীৰ্ঘ কালচোৱাক মনোবিজ্ঞানীসকলে শৈশৱকাল, বাল্যকাল, কৈশোৰকাল আৰু প্ৰাপ্তবয়স্ক কাল হিচাপে ভাগ কৰিছে। নেক্সট পইণ্ট, দাৰ্শনিক ৰুছুৱে তেওঁৰ এমিল গ্ৰন্থত বিকাশৰ স্তৰসমূহক শৈশৱকাল, বাল্যকাল, আগতীয়া কৈশোৰকাল, শেহতীয়া কৈশোৰকাল হিচাপে ভাগ কৰিছে। নেক্সট পইণ্ট, দাৰ্শনিক ৰুছুৱে কৈশোৰকালক আগতীয়া কৈশোৰকাল আৰু শেহতীয়া কৈশোৰকাল হিচাপে দুটা ভাগত ভাগ কৰিছে। নেক্সট পইণ্ট, ৰুছুৰ মতে আগতীয়া কৈশোৰকাল হৈছে 12 বছৰৰ পৰা 15 বছৰ বয়সলৈ আৰু শেহতীয়া কৈশোৰকাল হৈছে 15 বছৰৰ পৰা 20 বছৰ বয়সলৈ। নেক্সট পইণ্ট, ৰেমণ্টে বিভাজন কৰা অনুসৰি মানুহৰ বিভাজনৰ কালসমূহ হৈছে কেঁচুৱাকাল, আগতীয়া বাল্যকাল, শেহতীয়া বাল্যকাল, ল'ৰাকাল আৰু কৈশোৰকাল। নেক্সট পইণ্ট, ৰায় বাৰ্ণে মানৱ জীৱনক শৈশৱকাল, আগতীয়া বাল্যকাল, শেহতীয়া বাল্যকাল, আগতীয়া কৈশোৰকাল, শেহতীয়া কৈশোৰকাল হিচাপে 6টা ভাগত ভাগ কৰিছে। নেক্সট পইণ্ট, ৰায় বাৰ্ণৰ মতে 12 বছৰৰ পৰা 14 বছৰ বয়সলৈ আগতীয়া কৈশোৰকাল আৰু 14 বছৰৰ পৰা 18 বছৰ বয়সলৈ শেহতীয়া কৈশোৰকাল। নেক্সট পইণ্ট, বিভিন্ন মনোবিজ্ঞানীয়ে ভিন ভিন ভাগত মানৱ বিকাশৰ স্তৰ ভিন ভিন নামেৰে বিভাজন কৰিলেও লক্ষণসমূহলৈ লক্ষ্য কৰিলে মূলতঃ 4টা বিভাজনৰ কথা বিশেষভাৱে দৃষ্টিগোচৰ হয়। সেই 4টা হৈছে শৈশৱকাল, বাল্যকাল, কৈশোৰকাল আৰু প্ৰাপ্তবয়স্ক কাল অথবা পৰিপক্কতাৰ কাল। নেক্সট পইণ্ট, অতি গুৰুত্বপূৰ্ণ, এডোলেচেন্স শব্দটো লেটিন ভাষাৰ এডোলেচেৰী শীৰ্ষক শব্দটোৰ পৰা উৎপত্তি হৈছে। নেক্সট পইণ্ট, এডোলেচেৰী শব্দটোৰ অৰ্থ হৈছে টু মেচিয়'ৰ, টু গ্ৰ' অৰ টু গ্ৰ' টু মেচিয়'ৰিটি। নেক্সট পইণ্ট, আৰ্নেষ্ট জোনছৰ ভাষাত বয়সন্ধিকাল হ'ল শৈশৱকালৰ পুনৰাবৃত্তি। নেক্সট পইণ্ট, ষ্টেনলি হ'ল নামৰ আমেৰিকান মনোবিজ্ঞানীজনে কৈশোৰকালটোক মানৱ জীৱনৰ নৱজন্ম বুলি অভিহিত কৰিছে। নেক্সট পইণ্ট, কৈশোৰকালৰ কেইটামান বৈশিষ্ট্য হৈছে দৈহিক পৰিৱৰ্তন, যৌন জীৱনৰ বিকাশ সাধন, আৱেগ প্ৰৱণতাৰ মাত্ৰা বৃদ্ধি, বীৰ পূজাৰ ধাৰণা, বৌদ্ধিক চিন্তাধাৰাৰ বৃদ্ধি ইত্যাদি। মই নেক্সটটো পইণ্টলৈ গৈছোঁ। বয়সন্ধিকালত ল'ৰা ছোৱালীৰ দেহৰ পৰিৱৰ্তন স্বাভাৱিকভাৱে হয়। দেহৰ তেজ চলাচল প্ৰক্ৰিয়া, শ্বাস নিশ্বাস প্ৰক্ৰিয়া, পাকযন্ত্ৰ ইত্যাদি অধিক সক্ৰিয় হৈ পৰা হেতুকে এই কালচোৱাত ল'ৰা ছোৱালীক অধিক উৎসাহী হৈ পৰা দেখা যায়। মই পিছৰটো পইণ্টলৈ গৈছোঁ। কৈশোৰকালত ল'ৰা ছোৱালীসকলৰ মনত বিমূৰ্ত চিন্তাৰ ক্ষমতা আয়ত্তলৈ আহে আৰু বিশ্লেষণাত্মক ভাৱধাৰাৰ বিকাশ ঘটে আৰু স্মৃতিশক্তিও বৃদ্ধি পায়। পিছৰটো পইণ্ট, কৈশোৰকালত ল'ৰা ছোৱালীসকলে আনৰ কাৰণে স্বাৰ্থ ত্যাগ কৰা, সমনীয়া অথবা আন লোকৰ দুখ দুৰ্দশা মোচন কৰাৰ মনোভাৱ তেওঁলোকৰ মাজত জাগি উঠে। পিছৰটো পইণ্টলৈ গৈছোঁ। বয়সন্ধিকালৰ কেইটামান বিশেষ সমস্যা হৈছে অতি প্ৰয়োজনীয়।
সমাযোজন সমস্যা, দৈহিক সমস্যা, মানসিক সমস্যা, আৱেগিক সমস্যা, অবাস্তৱ কল্পনা আৰু দিবাস্বপ্নৰ সমস্যা ইত্যাদি। পিছৰটো পইণ্টলৈ গৈছোঁ, বয়সন্ধি কালচোৱাৰ বাবে যি শিক্ষা ব্যৱস্থা কৰা হয় সেই শিক্ষা ব্যৱস্থাটো হৈছে মাধ্যমিক শিক্ষা, অতি প্ৰয়োজনীয়। মই পিছৰটো পইণ্টলৈ গৈছোঁ, অপৰাধ প্ৰৱণতাৰ মূল কাৰণসমূহ ভগ্ন পৰিয়াল, অৰ্থনৈতিক অস্থিৰতা, কুসংগৰ প্ৰভাৱ, প্ৰবৃত্তিগত আচৰণ, কঠোৰ শাসন, অন্ধবিশ্বাসৰ প্ৰভাৱ, সামাজিক বিশৃংখলতা ইত্যাদি। মই শেষৰটো পইণ্টলৈ গৈছোঁ, কৈশোৰ কালৰ কেইটামান প্ৰয়োজনীয় বা চাহিদা হৈছে স্বাধীনতাৰ চাহিদা, সামাজিক চাহিদা, যৌন চাহিদা আৰু নৈতিক চাহিদা ইত্যাদি। আশা কৰিছোঁ ভিডিঅ'টোৰ দ্বাৰা আপোনালোকে কিছু কথা জানিব পাৰিলে, কনচেপ্ট জানক, কনচেপ্ট লৈ পঢ়ক, কনচেপ্ট জানিলে কোনো কুৱেশ্যন সাৰি যাব নোৱাৰে। আজিলৈ সামৰিছোঁ, ধন্যবাদ।